بقيت متعب لي شوية، عربية صوت مديرية أحسن من صوتي شوية. তাহলে এখানে ভাবলাম বাবার সাথে অলক কাটি মেটা কেঁচা অলকে আর এটা পেঁয়াজ দিছো মই আর এখানে থাকো ভালদরে কুটি লছো আর এখানে দিব মই এটা এখানে মাথা দিলাম ধুনিয়া কই এই কাঁচকলার রেসিপিটো খাবলে বহুত বেছি ভাল হয় আপোনালোকে এবার চেষ্টা কৰি চাব ঘৰত কেনেকুৱা লাগে মই এটো ভালদৰে বনাম আপোনালোকে সকলো ভিডিঅটো চাই থাকিব আৰু ৰাতি দিনা যাব আপোনালোক মই এইটো ৰিকুৱেষ্ট কৰিছোঁ আৰু এইখিনি ব্ৰাউন কালাৰ নোৱালৈকে ভাজিব লাগিব চিৰ আদা নহৰুখিনি দি দিছোঁ তাৰপিছত মই এটা অলপ দুটা লং দিছোঁ এটা ইলাচি আৰু দালচেনি অলপ দিছোঁ আৰু এইখিনি হৈছে ধনিয়াৰ গুড়ি অলপ দিছোঁ বেছি দিয়া নাই মছলা মই আৰু এইখিনি হ'ল গৰম মছলা আধা চামুচ দিছোঁ মই গৰম মছলা আৰু এইখিনি জিৰাৰ গুড়ি আধা চামুচ দিছোঁ আৰু এইখিনি হ'ল ৰেড চিলি পাউডাৰ মই ইয়াত আধা চামুচ ব্যৱহাৰ কৰিছোঁ ইয়াত অলপ জিৰাৰ গুড়া আছিল মানে পাতিটো লাগি গৈছে মই এইখিনি মই ভাতদৰে দি দিম ইয়াত এইখিনি মই ভাতদৰে লৰাই দিম আৰু ইয়াত মই অলপ পানী দি দিম নহ'লে মছলাটো গলি যাব মই কেনেদৰে বনাম আপোনালোকে চাই থাকক ৰেচিপিটো কিছুমানে হয়তো ভাবে ভালদৰে নবনাম সেইবাবে বুলি ভাবে আদাতে এৰি যাব পাৰে কিন্তু চাওক আপোনালোকে সেইখনলৈ তাৰপিছত গম পাব কেনেকুৱা হয় ৰেচিপিটো দেখিবলৈ আৰু এতিয়া মই ইয়াত আধা চামুচ হালধি ব্যৱহাৰ কৰিম আধা চামুচ হালধি দিছোঁ আৰু এইখিনি মই ভালদৰে লৰাই দিম মোৰ মোবাইলৰ ষ্টেণ্ড পাত ভালদৰে ল'বৰ সুবিধা হোৱা নাই সেইবাবে ষ্টেণ্ড পাত এইখিনি দেখা পোৱা হৈ আছে আপোনালোকে সেইবিলাক মন নিদিব মোৰ কিটচেনটো বহুত সৰু হয় আৰু ইয়াত মই জিকা অলপ কাটি লৈছোঁ বেছি নহয় জিকা এইখিনি চাওক আপোনালোকে জিকা দি দিছোঁ আপোনালোকে জিকাৰ সলনি ইয়াত বিলাহীও দিব পাৰে ইচ্ছা কৰিলে বিলাহীও দি দিব পাৰে আপোনালোকে আৰু এইখিনি মই ভাজি পাম ধুনীয়াকৈ আৰু অলপ মই নিমখ দি দিছোঁ ইয়াত দিয়া নাই নিমখ মই এতিয়ালৈকে মই আধা চামুচ মিলাই নিমখ ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি মই অলপ সময়ৰ বাবে ঢাকনি লগাই দিম অকণ গুচাই দিম ঢাকনিখন মই গুচাই দিলোঁ মছলাটো মই ৰেডি কৰি লৈছোঁ ইয়াত তেনেকৈ জিকাৰ লগত গোটেইখিনি মছলা দিয়া হৈ গ'ল যেতিয়া আৰু মছলা মই নিদিওঁ অলপে ব্যৱহাৰ কৰিছোঁ আজি মই মছলা আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে দি দিব পাৰে আপোনালোকে ইচ্ছা কৰিলে আৰু কলখিনি যি বহাই লৈছিলোঁ সেইখিনি মই ইয়াত দি দিছোঁ এইখিনি আৰু বহুত ধুনীয়া গোন্ধ এটা ওলাইছে মছলাৰ মই আপোনালোকক একদম ভালকৈ কৈছোঁ বহুত বেছি টেষ্টি হয় হয়তো বিশ্বাস নকৰিব পাৰে কিছুমানে আপোনালোকৰ ঘৰত বনাই চাব পাৰে এনেই বহল হয়তো বহুতে বেলেগ ডিজাইনত খাই পাইছে বহুত বেলেগ বেলেগ কয় কিন্তু এনেকৈ খোৱাৰ মজাই বেলেগ এনেকৈ এদিন খালে আপোনালোকে বাৰে বাৰে মন কৰিব খাবলৈ আৰু আপোনালোকে কলটো ইচ্ছা কৰিলে কুকাৰতো উহাই ল'ব পাৰে বা সিজাই ল'ব পাৰে কিন্তু কুকাৰত সিজালে অলপ বেছিকৈ গলি যায় সেইবাবে মই কেৰাহীত সিজাই লৈছোঁ এতিয়া মই ইয়াত অলপ পানী দিম বৰ্তমান মই অলপ দি দিম এইখিনি পানী ব্যৱহাৰ কৰিছোঁ আপোনালোকে দেখিছে আৰু এইখিনি ভালদৰে মই ভাজি মাৰোঁ একেলগে মই পানী দি নিদিওঁ একেলগে পানী দিলে টেষ্টটো বেলেগ হৈ যায় ভাল নালাগে সেইবাবে মই অলপ অলপ পানী ব্যৱহাৰ কৰোঁ এইটো কাঁচকলৰ দম ৰেচিপি বুলি কয় কিন্তু এইটো মই নিজে বনাইছোঁ মই ফটো চোৱা নাই ভিডিঅ' নিজা ডিজাইনত বনাইছোঁ এইটো মই ভিডিঅ' চাই মই বনাই নবনাওঁ মানে মই নিজা হেৰিত বনাওঁ কাৰণ ময়ে যিহেতুকে নিজে ৰেচিপিটো মই বেলেগৰ ভিডিঅ' চাই বনালে কি হ'ব নিজেই বনাব লাগিব ন সেইবাবে
আপোনালোকে জিকা ধনী ইয়াত বিলাহী ব্যৱহাৰ কৰিব পাৰে সেইটো আপোনালোকৰ ইচ্ছা কিন্তু মই জিকা ব্যৱহাৰ কৰোঁ কেতিয়াবা বিলাহীও দিওঁ মই মাজে মাজে দুয়োটা একে ভাল ভাল লাগে কিন্তু জিকাটো অলপ বেছি ভাল হয় এতিয়া মই ইয়াত অলপ বেছিকৈ পানী দিম তাৰপিছত মই এইখিনি এনেইতো সিজিয়ে আছে মই ঢাকনি মাৰিব নালাগে এইখিনি ধুনীয়াকৈ উতলিবলৈ দিম এইখিনি মই তাৰপিছত মই ৰেডিয়ে হৈ যাব চব্জিখন বেছি সময়ো নালাগে ছোৱালীজনীয়ে আটা পাৰি আছে কান্দি আছে বহুত বেছি মোক দিগদাৰ দিয়ে তাৰমানে বনাব ধৰিলে চব্জি মই পাঁচবাৰমান মোৰ গেছটো অফ কৰিবই লাগে তাৰপিছত মই আৰু বনাব পাৰোঁ আৰু সেইবাবে বেছিকৈ মই ৰাতি ৰেচিপি দিওঁ দিনত নিদিওঁ অলপ দিনত বহুত বেছি দিগদাৰ পাওঁ অকলে অকলে ৰাখিব লাগে বহুত কষ্ট হয় মোৰ তথাপি মই চেষ্টা কৰিছোঁ দিবলৈ এটা মোৰ জীৱনত যিহেতুকে ইচ্ছা আছিলে ইউটিউব খোলা বা কিবা এটা গতিকে মই চেষ্টা কৰি আছোঁ কি হয় সেইটো নাজানো পিছত আৰু আপোনালোকে প্লিজ মোক ছাপোৰ্ট কৰিব এয়া মোৰ এইখিনি হৈ গ'ল পানীখিনি বহুত হৈ গৈছে উতলি উতলি আৰু এতিয়া মই নমাই দিম মই বেছি জোল কৰা নাই এনেকৈয়ে খাই বেছি ভাল লাগে যদি ভিডিঅ'টো চাই ভাল লাগিছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ প্লিজ ভিডিঅ'টোতো চাইছে ছাবস্ক্ৰাইব এটা কৰি দিলেনো কি হ'ব ছাবস্ক্ৰাইবটো কৰি দিব আৰু যদি কমেণ্ট দিব তেনেহ'লে প্লিজ এটা লাইক হ'লেও দি দিব ভিডিঅ' চোৱা মানুহ বহুত আছে কিন্তু কোনোৱে ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইবটো কৰি দিব প্লিজ ছাবস্ক্ৰাইবটো কৰি দিলে বহুত সময় নালাগে নহয় মই আগুৱাই যাব পাৰিম আপোনালোকৰ এটা ছাপৰ্টেৰে মই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া চাওক এইখিনি হৈ গ'ল বহুত ধুনীয়া হৈছে এইখিনি।